প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। মই আজি আপোনালোকৰ আগলৈ আলু আৰু লাই শাকৰ ভাজিৰ এটা ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো একেবাৰে সহজ আৰু খুব কম সময়তে হৈ যায়। আশা কৰোঁ আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন আলু আৰু লাই শাকৰ এই ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। লাই শাকৰ ভাজি বনাবৰ কাৰণে লাই শাকখিনি মই এইদৰে অকণমান সৰু সৰুকৈ কাটি লৈছোঁ আৰু খুব ভালদৰে মই 2-3 বাৰ ধুই লৈছোঁ। এতিয়া লাই শাকখিনিৰ ওপৰত মই অলপমান নিমখ ছটিয়াই দিম আৰু 5 মিনিটমানৰ কাৰণে মই থৈ দিম। নিমখ ছটিয়াই দিয়াৰ কাৰণটো হ'ল লাই শাকখিনি নিমখ ছটিয়ালে লাই শাকৰ যিখিনি পানী সেইখিনি ওলাই পৰিব, নহ'লে এইদৰে বনালে লাই শাকখিনি খাবলৈ অকণমান তিতা নিচিনা হয়। সেইকাৰণে মই নিমখ দি পিনি ভালদৰে লাই শাকখিনি চেপি ল'ম প্ৰথমতে। 5 মিনিটমানৰ পিছত এতিয়া শাকখিনি মই খুব ভালদৰে মোহাৰি ল'ম। এইদৰে মোহাৰি মই পানীখিনি চেপি উলিয়াই দিম। দেখিছেনে পানী ওলাই পৰিছে। এতিয়া মই শাকখিনি এইদৰে আটাইবোৰ শাক ভালদৰে চেপি পানীখিনি উলিয়াই ল'ম। আৰু এইদৰে মই বাতি এটাত থৈ যাম। এতিয়া বাকী শাকখিনিও মই ভালদৰে চেপি ল'ম। এইদৰে চেপি মই পানীখিনি উলিয়াই লৈছোঁ। এতিয়া চেপি লোৱা শাকখিনি মই এবাৰ পানী দি ভালদৰে ধুই ল'ম। এতিয়া মই খুব ভালদৰে এইদৰে পানীৰ পৰা শাকখিনি টুকি ল'ম। এইদৰে মই শাকখিনি ভালদৰে টুকি লওঁ। এতিয়া মই কেৰাহীত এয়া সৰিয়হৰ তেল লৈ লৈছোঁ। তেল অকণমান মই সৰহকৈ লৈছোঁ। শাকৰ ভাজিত অকণমান তেল দিলে খাবলৈ ভাল হয়। তেলখিনি খুব ভালদৰে মই গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই এটা শুকান জলকীয়া দিছোঁ আৰু এয়া মই নহৰু সৰু সৰুকৈ কাটি লৈছিলোঁ, এয়া দিছোঁ। আৰু এটা মই আলু এইদৰে কাটি লৈছিলোঁ, এতিয়া আলুটো মই ইয়াত দিম। এক মিনিটমান আলুখিনি মই এইদৰে ভাজি ল'লোঁ। এতিয়া ইয়াত মই আধা চামুচৰ হালধি দি দিছোঁ। আৰু আলুখিনি মই অকণমান সময় এইদৰে ভাজি ল'ম। জুইৰ ফ্লেমটো মই অকণমান মিডিয়ামতে ৰাখি বনাইছোঁ। আলুখিনি মই 2 মিনিটমান সময় ভাজি ল'লোঁ। এতিয়া ইয়াত মই শাকখিনি দি দিম আৰু খুব ভালদৰে এইদৰে মই লৰাই ল'ম। এতিয়া মই ইয়াত আন্দাজমতে অকণমান নিমখ দি দিম। আৰু জুইৰ ফ্লেমটো কমত ৰাখি মই 5 মিনিটমানৰ কাৰণে ঢাক মাৰি দিম। 5 মিনিটমান এইদৰে জুইৰ ওপৰত ৰখাৰ পিছত মই এতিয়া ভাজিখন জুইৰ পৰা নমাই ৰাখিম। এইদৰে বনোৱা লাই শাকৰ ভাজি খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ মোৰ আজিৰ এই
লাই শাকৰ ভাজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।